লোভ লগাইছো আৰু যোনে যোনে গাহৰি খাই ভাল পায়। এই আসল মানে আসল কিন্তু ৰান্ধনিৰ এই পৰিচয় আপোনাক খোৱা আৰম্ভ কৰিব পাৰিব। আপুনি পাপনৰ লগতো বহু বছৰ কাল থাকিলে, একেটা ঘৰতে আছিল কিমান বছৰ? সব মিলাই 15-17। পাপনক ৰাজনীতি শিকাব পাৰিলে? এবাৰ চেষ্টা কৰিছিলে ৰাজনীতি, তাৰপিছত কৈছে মোৰ ৰাজনীতি মোৰ কাৰণে নহ'ব। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনত আহি চাপটো বেছি বাঢ়িছে নেকি? পলিটিকেল যিটো মানে আন্তঃগাঁথনি হয় তাতো সেই জুনিয়ৰ এম এল এ, ছিনিয়ৰ এম এল এ, ছুপাৰ ছিনিয়ৰ এম এল এ আছে নেকি? এটা সময়ত আছিলে, এতিয়া নাই। তৰুণগৈ ছাৰৰ সেই সময়ত আছিলে। অখিল গগৈ কথাটো হ'ল যে সন্তুষ্ট ক'তো নহয়। কেতিয়াবা আমাৰ কংগ্ৰেছ ওলাই যায় নেকি? এতিয়া মানে মেডিকেল কলেজ লৈ পেলাই সুশান্ত বৰগোহাঁই আৰু অখিলৰ মাজত আউৰাউৰি চলি আছে। অৰিয়াউৰি চলিছে, শনিবাৰে নিশা 7:50